हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल पियासम क्रिएशन। आपनालोग सकलो लगे बहुत बहुत शुभकामना जासिलो आरो सुखी होय थाको, सकलो समयते सुस्थ थाको, हाहि थाकिबले बिको आरो गतिके आहक आजि जि बहुमूलिया ভিডিওটি মানে সৰুকৈ অকণমান সৰুকৈ এটি ভিডিও আপোনালোকক প্ৰেৰণ কৰিব বিচাৰিছোঁ। আহকচোন চাওঁ সেই ভিডিঅ'টি। কাৰণ চাওক, আমাৰ দেউতা লগৰ দেউতা এজন যিজনে বগী নদীৰ পৰা আমাৰ লোক ইয়াত আহি বাটে পথে টুপাৰী গীত গাই মানুহক কামত দিয়ে, আৰু সেইজনৰ সৈতে আজি মুখামুখি হৈছিলোঁ। গতিকে সেই দেউতা লগৰ দেউতাজনক আপোনালোকৰ মাজলৈ সেই ভিডিঅ'টো প্ৰেৰণ কৰিব বিচাৰিছোঁ। যদি চাই ভাল পায় তেনেহ'লে আপোনালোকে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। কাৰণ বহুতো জীৱনত দুখ থাকে, মানুহৰ আঘাতো থাকে। সেই আঘাত নেওচি কেতিয়াবা জীৱন অতিবাহিত কৰিবলগীয়া হয়। গতিকে সেই জীৱন কেতিয়াও যে ভগৱানে নিষ্ঠুৰে জীৱন কাকো নিদিয়ে। তেখেতৰ কোন আছে মই নাজানো, ঘৰ ক'ত এটা কথাই জানো, ঘৰ তেখেতৰ বগী নদী বুলি কৈছে আৰু তেখেতৰ নাম হ'ল সূৰ্য বৰা। তেখেতে ৰাস্তাই কাষেদি টুপাৰী গীত গাই গাই মানুহক এক আমোদ দিয়ে, আৰু সেই আমোদে মানুহৰ মন জয় কৰে। মন জয় কৰি মানুহৰ পৰা যি মানুহ বুলি নহয়, যি বিচাৰ যি দিয়ে সেয়ে তাকে লৈ তেখেত সন্তুষ্ট হয় আৰু তেখেত নিজৰ ধৰ্ম হয় আৰু নিজৰ ভাতমুঠি মোকলায়। চ' তেখেতক যদি আপোনালোকৰ ফালৰ পৰা সহায় সহযোগিতা আগবঢ়াব পাৰে, তাৰ বাবে বহুত আশীৰ্বাদ আপোনালোকে পাব বুলি আশা আৰু আশীৰ্বাদ কৰিব। এনেদৰে তেখেতৰ কৰ্মৰাজি জীয়াই থাকক, আৰু সেই বুলি ভাবি মই আপোনালোকৰ মাজলৈ প্ৰেৰণ কৰিব লাগি ওলাইছোঁ এই গীতটি। তো সকলোৱে শেষলৈকে এই গীতটি শুনক। নাম পৰম ব্ৰহ্ম জীৱে ৰমলে ধৰ্ম, নাম পৰম ব্ৰহ্ম জীৱে ৰমলে ধৰ্ম, অধৰ্ম কুকৰ্ম সাৰৰে জয় ৰাধে ৰাধে কৃষ্ণ কৃষ্ণ গোবিন্দ গোবিন্দ বলরে, গায় রাধে রাধে কৃষ্ণ কৃষ্ণ গোবিন্দ গোবিন্দ বলরে, সারে মহান কপর কাকরে বদনে বল হরি হরি, সারে মহান কপর কাকরে বদনে বল হরি হরি বল হরি বল হরি বল হরি বল বল হরি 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 হরি নাম পরম ব্রহ্ম জীবে রমলে ধর্ম অধর্ম কুকর্ম সারি জয় রাধে রাধে কৃষ্ণ কৃষ্ণ গোবিন্দ গোবিন্দ বলরে, গোবিন্দ গোবিন্দ বলরে। যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব বুলি আশা থাকিল। আৰু সকলোৱে বহুত বহুত মোক ছাপোৰ্ট কৰিব বুলি আশা থাকিল। ধন্যবাদ।